কারখানা নেতা বনোৱাৰ অহম আৰু অসমীয়াক আটাইতকৈ বেছি প্ৰবঞ্চনা কোনে কৰিছে কাৰ প্ৰৰোচনাত পৰি অসম আৰু অসমীয়াই সৰ্বোচ্চ হেৰুৱাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আছিল আছুৰ নেতা নিহৰ ভিতৰতে শিবিৰ সলনি কৰিব পৰাকৈ আছুৰ নেতৃত্বৰ এক দক্ষতা আছে আছুক অসমীয়া জাতিৰ ত্ৰাণকৰ্তা হিচাপে ভাবি লোৱা এয়া অসমীয়া জাতিৰ বাবেই দুৰ্ভাগ্য সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত অসমীয়া ৰাইজে সুদীৰ্ঘ দিন ধৰি আন্দোলন কৰি আহিছে 13 ডিচেম্বৰত আছুৰ পৰা অপসাৰিত আৰু পৰৱৰ্তী সময়ত আছুৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা দিব্যজ্যোতি মেধিয়ে 300 প্ৰাক্তন আছু সদস্যৰ সৈতে ৰেলী কৰি বিজেপিত যোগদান কৰিলে দীপাংক কুমাৰ নাথে বিজেপিত যোগদান কৰাৰ কথা পূৰ্বৰে পৰা চৰ্চাত আছে যদিও এতিয়ালৈকে সেই আনুষ্ঠানিকতা সম্পন্ন হোৱা নাই 2026ৰ বিধানসভা নিৰ্বাচনৰ আগে আগে যে সেয়াও নহ'ব তাত কোনো সন্দেহ নাই এইগৰাকী দীপাংক কুমাৰ নাথেই বিজেপিৰ বিৰুদ্ধে ৰাইজক একত্ৰিত কৰিছিল বিজেপি আৰু এজিপিৰ চৰকাৰ উফৰাই পেলাবলৈ অসম জাতীয় পৰিষদ গঠনত আগভাগ লৈছিল বিদেশী খেদা আন্দোলনৰ পৰা নাগৰিকত্ব সংশোধনী আইনলৈকে কিন্তু বাৰে বাৰে অসমীয়া ৰাইজক প্ৰতাৰণা কৰি আহিছে ইয়াৰ নেতৃত্বই জাতিৰ দুৰ্যোগৰ সময়ত সদৌ অসম ছাত্ৰ সন্থাই মাত মাতি আহিছে ৰাজপথত অসম আৰু অসমীয়াৰ হকে সদৌ অসম ছাত্ৰ সন্থাই সংগ্ৰাম কৰি আছে এই ছাত্ৰ সংগঠনটোৰ এক ইতিহাস আছে এই ইতিহাসে যিদৰে আছুক সংগ্ৰামী ছাত্ৰ সংগঠন হিচাপে পৰিচয় দি আহিছে ঠিক সেইদৰে নেতা বনোৱা কাৰখানা আৰু জাতিক প্ৰবঞ্চনা কৰা একাংশৰ বিচৰণস্থলী হিচাপেও মানুহক ভাবিবলৈ বাধ্য কৰিছে বিদেশী খেদা আন্দোলনৰ ফচল আছিল অসম গণ পৰিষদ এই অসম গণ পৰিষদে জাতিৰ সৈতে কি কৰিলে সেই বিষয়ে পুনৰ দোহৰাৰ অৱকাশ নাই ৰাইজে জানে গুপ্ত হত্যাকে ধৰি অসমীয়া জাতিয়ে অগপ চৰকাৰৰ আমোলত ভোগ কৰা দুৰ্দশাৰ কথা লিখিবলৈ গ'লে কিমান শব্দৰ প্ৰয়োজন হ'ব কিমান পৃষ্ঠাৰ দস্তাবেজ হ'ব সেয়া কল্পনাও কৰিব নোৱাৰি এই সকলোবোৰ কিন্তু আছিল সদৌ অসম ছাত্ৰ সন্থাৰে ফচল অগপৰ সভাপতি কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী অতুল বৰা কেশৱ মহন্তই সদৌ অসম ছাত্ৰ সন্থাক একালত নেতৃত্ব প্ৰদান কৰিছিল তেওঁলোকে ক্ষমতাৰ ৰাগীত দলীয় আদৰ্শ জাতিক দিয়া প্ৰতিশ্ৰুতি সকলো পাহৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আছিল আছুৰ নেতা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব লৈ থকাৰ সময়তে লাভ কৰিছিল জাতীয় নায়ক হিচাপে স্বীকৃতি অৱশ্যে কা আন্দোলনৰ সময়ত টেলিভিশ্যন চেনেলৰ টক শ্ব'ত বহি সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই সোণোৱালৰ সেই স্বীকৃতি অসমীয়া ৰাইজে উঠাই লৈছে বুলিও মন্তব্য কৰিছিল প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰী বিধায়ক অমিয় কুমাৰ ভূঞা ভৰত নৰহকে ধৰি কেইবাজনো প্ৰাক্তন আছু নেতা এতিয়া অসম বিধানসভাৰ সদস্য সাংসদ তপন গগৈও আছিল আছুৰ নেতা এতিয়া প্ৰশ্ন হয় সদৌ অসম ছাত্ৰ সন্থা বা আন সংগঠনৰ নেতাই ৰাজনীতি কৰিব নোৱাৰে নেকি নিশ্চয় পাৰে এয়া তেওঁলোকক সংবিধানে প্ৰদান কৰা অধিকাৰ আন 10 জনৰ দৰে তেওঁলোকেও ৰাজনীতি কৰিব পাৰে কিন্তু ইয়াৰ বাবে জনতাক হাথিয়াৰ কৰি এইদৰে ৰাজনীতি কৰাত আপত্তি নিশ্চয় আছে আগনিশালৈ বিজেপি অথবা কংগ্ৰেছৰ বিৰোধিতা কৰি এই ৰাজনৈতিক দলসমূহৰ আদৰ্শক সমালোচনা কৰি পুৱা কিদৰে এই নেতাসকলে তেওঁলোকৰ আদৰ্শত বিলীন হয় হিন্দুত্ববাদী আদৰ্শৰে অনুপ্ৰাণিত বিজেপি দল তেওঁলোকে নিৰ্বাচনৰ পূৰ্বেই হিন্দু বাংলাদেশীক ভাৰতৰ নাগৰিকত্ব দিব বুলি স্পষ্টকৈ কৈছিল সেই সময়ত বিজেপিৰ আদৰ্শক সমালোচনা কৰা বিজেপি ক্ষমতাৰ পৰা আঁতৰাই পেলোৱা হুংকাৰ দিয়া নেতাবোৰে এতিয়া কিদৰে তেওঁলোকৰ আদৰ্শত বিলীন হ'ব পাৰে বিজেপি নৰেন্দ্ৰ মোদী অমিত শ্বাহ সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব মুদ্দাবাদ গো বেগ ধনী দিয়াসকলে এতিয়া কি নাকেৰে তেওঁলোকৰ জিন্দাবাদ ধনী দিছে একেই প্ৰশ্ন কংগ্ৰেছত যোগদান কৰাসকলৰ প্ৰতিও কংগ্ৰেছৰ 15 বছৰীয়া অপশাসনৰ সময়ছোৱাত কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদ কৰা বহুতেই কংগ্ৰেছতেই বিলীন হ'ল
সেয়া তেওঁলোকৰ কংগ্ৰেছৰ আদৰ্শৰ প্ৰতি আকৰ্ষণ আছিল নে ৰাজনৈতিক উচ্চাকাংক্ষা। বিজেপিত যোগদান কৰা দিব্যজ্যোতি মেধি আৰু তেওঁক সংগ দিয়া 300 প্ৰাক্তন আছু কৰ্মীক এই প্ৰসংগত আচলতে প্ৰশ্ন কৰাৰ কোনো অৱকাশ নাই। তেওঁলোকে তেওঁলোকৰ পূৰ্বজসকলক অনুসৰণহে কৰিছে। সংগঠনৰ মজিয়াত থকা নেতা হোৱাৰ সকলো গুণ আয়ত্ত কৰিব পাৰিলেই তেওঁলোকে সংগঠন এৰি ৰাজনীতিত যোগদান কৰে। সাধাৰণ ৰাইজে এইবোৰ দেখি হুমুনিয়াক কাঢ়ি জাতি ৰক্ষাৰ বাবে আকৌ ৰাজপথলৈ আহিবলৈ সাজু হয় আৰু পুনৰ এছাম ছাত্ৰ নেতাই ৰাজনৈতিক কেৰিয়াৰ গঢ়িবলৈ কঁকালত টঙালি বান্ধে। এনেকৈ চলি থাকে জাতি ৰক্ষাৰ ৰাজনীতি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,